ছাবস্ক্ৰাইব বটনটো প্ৰেছ কৰি দিয়ক আৰু বেল বটনটো প্ৰেছ কৰি দিয়ক। প্ৰস্তুত কৰিছোঁ, আমি আনবক্স কৰোঁ। এইটো MI স্মাৰ্ট বাল্ব, LED স্মাৰ্ট বাল্ব। ইয়াৰ ফিচাৰ্ছ বহুত ধৰণৰ। ইয়াত এডজাষ্ট কৰিব পাৰি ব্ৰাইটনেছ আৰু বহুতো কালাৰৰ ভাষ্ট কালাৰ অপশ্যনছ আছে। এডজাষ্টেবল কালাৰ টেম্পাৰেচাৰটো চাই মেলি ইয়াত ৰাখিব পাৰি। 4 লাইটিং মোডছ আছে, নাইট লাইট হিচাপেও ইউজ কৰিব পৰা হয়। কৈছে যে থ্ৰেডটো আমাৰ জেনেৰেল বাল্বৰ নিচিনা নহয়, চ' এইটো দৰকাৰ হ'ব আপোনালোকৰ E27 হোল্ডাৰ। এইটো আপোনালোকে অনলাইন ষ্ট'ৰ নাইবা বজাৰত হ'লেও পোৱা যায়। এইটো আমি জেনেৰেল লাইটৰ হোল্ডাৰত এইটো লগাব পৰা যায়। তাত আমি ইয়াত লগাই ল'ব লাগিব। এইটো এতিয়া আমি ডাইৰেক্ট আমাৰ বাল্বৰ হোল্ডাৰৰ লগত কানেক্ট কৰিব পৰা যাব। কি ফিচাৰ্ছ আছে, প্ৰাইচ কিমান হয় তাৰ বিষয়ে এইটো আপোনাৰ MI ষ্ট'ৰত পাব। আৰু এইটোৰ আপোনাৰ প্ৰাইচ হৈছে 1499 ৰুপিজ। আৰু এইটো হৈছে ৰেটেড পাৱাৰ 10 ৱাট হয় আৰু আপোনাৰ 25,000 আৱাৰ্ছৰলৈকে পোহৰ দিব। কালাৰ কেনেকৈ চেঞ্জ কৰিব পাৰি, ইয়াত অপশ্যনছ আছে। অফ হোৱাইট কালাৰ ফ্ল', আমি ফ্ল'ত যাওঁ। আমি কালাৰ এনেকৈ চেঞ্জ কৰিব পাৰোঁ। ভেৰিয়াছ কালাৰ্ছ আছে, আমি যি মন যায় সেইটোৱে আনিব পাৰোঁ। এইটো ইউজ কৰিব পাৰি। আমি হোল্ডাৰৰ লগত কানেক্ট কৰিলোঁ। এতিয়া আমি ছুইচটো দিওঁ। এইটো যিহেতু জেনেৰেল বাল্ব জ্বলাৰ নিচিনা জ্বলিলে এইটো। এতিয়া কেনেকৈ এইটো মোবাইলৰ পৰা ইউজ কৰিব পাৰি আমি চাওঁ আহক। দেন ফাৰ্ষ্ট অফ অল আমি গুগল পে'ত যাওঁ। ইয়াত MI হোম মোৰ যিহেতু ইনষ্টল কৰি থোৱা আছে, MI হোমত গৈ আমি ডাউনলোড কৰি ল'ম MI হোমটো। দেন আমি আহক চাওঁ, এইটো খুলিলোঁ। ইয়াত দেখা গৈছে মাই ডিভাইচ, বেডৰুম, লিভিং ৰুম, ষ্টাডি, য'ত থোৱা হয়, য'ত কানেক্ট কৰি এইটো থৈ দিব পাৰি। তাত এতিয়া MI বাল্বটো যিহেতু জ্বলি আছে, ইয়াত অফ কৰা অপশ্যন ওলাইছে, আমি অফ কৰি চাওঁ আহক। এইটো অফ হৈ গ'ল। আকৌ দেন চাওঁ আহক, ইয়াত লিখা আছে হোৱাইট কালাৰ ফ্ল' ফেভাৰেটছ। ইয়াত বহুতখিনি অপশ্যন আছে, আমি চাওঁ আহক। এয়া চাওঁ আহক, আমি ডিফাৰেণ্ট কালাৰ্ছ আমি এই লাইটটোৰ পৰা পাব পাৰোঁ। বিভিন্ন ধৰণৰ কালাৰ্ছ।
আমি মোবাইল দূৰৰ পৰাই ইউজ কৰিব পাৰোঁ মোবাইলৰ থ্ৰুৱেদি। এয়া চাওক বন্ধুসকল, মই আৰু এটা ইয়াৰ ফিচাৰ্ছ ক'বলৈ গৈ আছোঁ। আমি ক'ৰবাত পাৰ্টি খাবলৈ গ'লোঁ, মাৰ্কেট কৰিবলৈ গ'লোঁ, ঘৰত আমাৰ গ্ৰিল তলা মৰা আছে, মেইন ডোৰ তলা মৰা আছে, আমি লাইটটো লগাই পেলাই আমি বৰ্ডত বাহিৰত গুচি গ'লোঁ। আমি ঘূৰি আহি পেলাই আমাৰ ডোৰ বা গ্ৰিলখন আমি লকটো অন কৰিব, লকটো খুলিবৰ কাৰণে আমাৰ লাইটিং নাই। আমি গুগল হোমত গৈ পেলাই আমি গুগল এছিষ্টেণ্টত গৈ আমি ভইচ কমাণ্ড দি লাইটটো অন কৰিব পৰা হয়।